ওই কি কইছিলি বাবা কম দে মই তোর না মারো না মারো না মারো বুঝছো কি হবে তো যে আছে পানি লাগি লাগাইছো দিনে রাতে কষ্ট কই থাকো ঠিক আছে রাতে টুকুনে মানে আছে গোটাইটা মোবাইল আছে মোর মোবাইল তো কত পুরো উলাই কিনে সিমান বিচারি পোৱা নাই মই ৰাতিপুৱা টাইম চাও কেইটা বাজিলে মই লৰাকেইটাক জগাই দিওঁ ঠিক আছে সিহঁতৰ লৰাকেইটা আছে মোৰ মোবাইলটো কি হয় মই গোটেই মোবাইল দোকান গ'লে ক'ত ছফ্টৱেৰ মাৰে চাওঁ তাতে সিহঁতে বিক্ৰী কৰিব আছে 3000 টকা পালে দিব কিন্তু মোবাইলটো মোৰ বহুত ইম্পৰ্টেণ্ট সিহঁতে যদি ভালদৰে কেজি লৈ গ'লে মোক মনে মনে দিলে সিহঁতক মই কিবা এটা মই দি দিলোঁ মই নামাৰিলোঁ হয় মই সিহঁতক মাৰাও নাই কিন্তু 2 চাপৰ মই মাৰিছোঁ কিন্তু যে চোৰ যে কৰিছে এখন দোকান কোনে কষ্ট কৰি দিয়া গম পায় না সিহঁতে মোৰ দোকান কাম চোৰ কোনে কৰিছিল দুইজন ল'ৰা আছিলে নামি যাব নাজানো আৰু ইয়াতে আপুনি দোকান দিছিল হয় আৰু কোনোবা দণ্ডু বুলি কৈছে দণ্ডুৰ বোলে টম টম চলাই বোলে দণ্ডু তেখেতে যদি আহে কি হয় আমাক বিচাৰ কৰি দিব লাগে কোন দণ্ডু হয় এইটো কেৰেং আছে বুলি কৈছে কেৰেং হয় মই বুজি নাই